হেল্ল' বন্ধুসকল, আজি মই তোমালোকলৈ ITI এপ্লাই প্ৰচেছটো লৈ আহিছোঁ। মেইন অফিচিয়েল ৱেবছাইটটোত যাবলৈ হ'লে তোমালোকে প্ৰথমতে ইয়াত গুগল চাৰ্চ বাৰত চাৰ্চ কৰিবা আছাম ITI admission.nic.in চাৰ্চ কৰাৰ পাছত তোমালোকে এণ্টাৰ মাৰিবা। এই ধৰণে পেজ এটা খোল অ'পেন হ'ব। প্ৰথমত থকা লিংকটো ITI আছাম, ইয়াত ক্লিক কৰিবা। ইয়াত ক্লিক কৰাৰ পিছত লোডিং হ'ব। এই ধৰণে নতুন পেজ এখন অ'পেন হ'ব। তাৰপাছত যিহেতু আমি এপ্লাই কৰিম, তো প্ৰথম নিউ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। তাৰ বাবে আমি ক্লিক হেয়াৰ টু এপ্লাই ফৰ এডমিশ্যন টু ITI অফ আছাম 2022 ইয়াত ক্লিক কৰিব লাগিব। ইয়াত ক্লিক কৰাৰ পিছত অ'কে পিটিকি দিব। অ'কে দিয়াৰ পিছত এই ধৰণে নতুন পেজ এখন অ'পেন হ'ব। ইয়াত তোমালোকে যদি আগতে ৰেজিষ্ট্ৰেশ্যন কৰি থোৱা আছে, তেতিয়াহ'লে ইয়াত এপ্লিকেশ্যন নাম্বাৰ, ইয়াত পাছপৰ্ট আৰু ইয়াত এই চিকিউৰিটি পিনটো এই ওপৰত দি দিব, ইয়াত দি দিব, বাছ তাৰপৰা লগ ইন কৰি ল'ব পাৰে। কিন্তু আমি যিহেতু নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিম, তো আমি নিউ কেণ্ডিডেট ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিম। ইয়াত ক্লিক কৰাৰ পিছত এই ধৰণে এখন ইনষ্ট্ৰাকশ্যন এখন আহিব। ইয়াত আপোনালোকে পঢ়ি ল'ব পাৰে বা তাৰপিছত এগ্ৰী কৰি দিব। এই ধৰণে এখন পেজ অ'পেন হ'ব। প্ৰথমতে ইয়াত নিজৰ নামটো লিখিব, ইয়াত ফাদাৰ নেম লিখিব, ইয়াত মাদাৰ নেম লিখিব, ইয়াত ডেট অফ বাৰ্থ দিব নিজৰ। তাৰপৰা জেণ্ডাৰটো চিলেক্ট কৰি ল'ব, ইয়াত মোবাইল নাম্বাৰটো দিব আৰু ইয়াত ইমেইল দিব। পাছপৰ্টটো ইয়াত দিব। তাৰপিছত ছ'চিঅ' পাছপৰ্টটো আপোনালোকে 8টা আখৰ দিব, এটা স্পেচিয়েল চাৰ্কেটাৰ দি দিব কিবা এটা, আৰু এটা নাম্বাৰ দি দিব। তাৰপিছত কনফাৰ্ম পাছপৰ্ট দি দিব ইয়াতো। তাৰপৰা ইয়াতে চিকিউৰিটি পিনটো দি ছাবমিট কৰি দিব। মই ফিল আপ কৰি লওঁ। তাৰপাছত ছাবমিট কৰি দিব। তাৰপৰা য়েছ। তাৰপৰা এই ধৰণে এখন পেজ অ'পেন হ'ব। ইয়াত আপোনালোকৰ সেইবোৰ লিখা থাকিব। যদি এডিট কৰিম বুলি ভাবে এডিটত ক্লিক কৰিব পাৰে। যদি এডিট নকৰে ছাবমিট এণ্ড নেক্সট ক্লিক কৰি দিব। তাৰপৰা আপোনাৰ মোবাইল নাম্বাৰ আৰু ইমেইলত এটা OTP যাব, দুইটাই ইয়াত দিব। মোবাইল 1 টাইম OTP আৰু চিকিউৰিটি পিন দিয়াৰ পিছত ভেৰিফাই এণ্ড ফাইনেল ছাবমিট। তাৰপৰা এই ধৰণে পেজ এখন অ'পেন হ'ব। তাৰপৰা তললৈ আহি ফিল এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰিব। তাৰপৰা ইয়াত আপোনালোকৰ চব দিয়াই থাকিব, মাত্ৰ ডমিচাইল ষ্টেটটো চিলেক্ট কৰি ল'ব। তাৰপৰা ৰিলিজনটো কি হয় চিলেক্ট কৰি ল'ব আপোনালোকৰ। মই হিন্দু। কেটেগৰী চিলেক্ট কৰি ল'ব, যি হয় সেইটোৱে দিব আপোনালোকে। মই যিহেতু জেনেৰেল নহয়, OBC, চৰি। চিলেক্ট এনি ওৱান চাব কেটেগৰী ফ্ৰম দ্য লিষ্ট। ইয়াত আপোনালোকে যদি OBC জেনেৰেল যদি থাকে, তেতিয়া আপোনালোকে ইয়াত EWS বা PW দিব পাৰে, নহ'লে নট এপ্লিকেবল দি দিলে একো নাই। ইয়াত লিগেল গাৰ্জেন ইন কেছ ইয়াত এপ্লিকেবলত ইয়াত না দি দিব, এনেই দি দিব নট এপ্লিকেবল। তলত ফেমিলি এনুৱেল ইনকামত আপ টু 2.5 লাখ আছে, আপ টু 5 লাখ, আপ টু 8 লাখ, মোৰ দেন 8 লাখ আছে। মই আপ টু 2.5 লাখ দিম। হাইষ্ট কোৱালিফিকেশ্যন আপোনালোকৰ যিটো হয় সেইটো দি দিব, নিজৰ যিটো হয়। তো মই যিহেতু 12ৰ দি দিম। 7 নেক্সট কৰি দিব। তাৰপৰা য়েছ ক্লিক কৰি দিব। ইয়াৰ পাছত এই ধৰণে এখন নতুন পেজ অ'পেন হ'ব। ইয়াত আপোনালোকে আপোনাৰ মেট্ৰিকৰ বা 8ৰ আপুনি মাৰ্কছবোৰ বহাব লাগিব। তাত বহাবলৈ হ'লে 10ৰ ইয়াত ক্লিক কৰি দিব। তাৰপৰা লোডিং হ'ব। লোডিং হোৱাৰ পিছত এই ধৰণে পেজখন অ'পেন হ'ব। পাছিং ষ্টেটাছটো দি দিব আপুনি পাছ বুলি, আৰু পাছিং ইয়াৰটো দি দিব, কোনটো চনত পাছ কৰিছিলে। তো পাছিং ষ্টেটাছ পাছ দিলোঁ, আৰু মই পাছিং ইয়াৰ আছিলে 2017। তো মই এইটো দিছোঁ, আপোনালোকৰ মতে দি দিব। ইয়াত ছাবজেক্ট এটা চিলেক্ট কৰি ল'ব, যিটো ছাবজেক্ট হয় আপোনালোকৰ। এই ধৰণে নামটো লিখি দিলে হয় বা চাৰ্চ বিচাৰি চাব পাৰে। তাৰপৰা এই ধৰণে বাকীবোৰ ছাবজেক্টো আপোনালোকে ফিল আপ কৰি ল'ব। এনেকৈ নামটো মাৰি দিলে হয়। যদি ইলেক্টিভ থাকে, আপোনাৰ যিটো ইলেক্টিভ ছাবজেক্ট সেইটোত আপুনি লাষ্টত লিখা থাকিব, সেনেকৈ সেইটোত চিলেক্ট কৰি দিব। এই ধৰণে বাকীবোৰ ফিল আপ কৰি লওক। মই কৰি লৈছোঁ। এই ধৰণে ফিল আপ কৰি ল'ব আপোনালোকে। তাৰপৰা ইয়াত পাছিং ষ্টেটাছত পাছ দি দিব। বাকীকেইটাতো সেই ধৰণেই দিব, পাছ দি দিব। মেক্স মাৰ্ক আপোনাৰ কিমান মাৰ্কছৰ ভিতৰত এক্সামটো হয়তো 100
100ৰ ভিতৰত আছামিছত সেইধৰণে বাকীকেইটা চিলেক্ট কৰি পিছত কিমান পাইছে টোটেল মাৰ্কছ অবটেইনটো দি দিব, মাৰ্কছ অবটেইনটো ফিল আপ কৰি এনেকৈ ধৰক ফিল আপ কৰাৰ পিছত এবাৰ চেক কৰি ল'ব মাৰ্কছবোৰ শুদ্ধ হৈছে কি নাই হোৱা। তাৰপৰা 7 নেক্সটত ক্লিক কৰি দিব, তাৰপৰা য়েছ কৰি দিব। তাৰপিছত ইয়াত এড্ৰেছ ফিল আপৰ কাৰণে আহিছে কৰ্প'ৰেচনেল এড্ৰেছ। ইয়াত আপোনালোকে এড্ৰেছ দিব, চাব লোকেলিটি কলনি এইটো অপশ্যনেল দিব পাৰে, লোকেলিটি চিটি টাউন ভিলেজ এইবোৰ দি দিয়ক। ইণ্ডিয়ান দিব নিজৰ কাউণ্ট্ৰি হেৰিটো, ষ্টেটটো আছাম, আপোনালোকৰ ডিষ্ট্ৰিক্ট যি হয় সেইটো দি দিব। মই তিনিচুকীয়া দিছোঁ। অল্টাৰনেটিভ মোবাইল নম্বৰ এইটো দিবও পাৰে, নিদিবও পাৰে, পিনক'ডটো দি দিব যি হয়। অল্টাৰনেটিভ ইমেইলটো দিব পাৰে, বা যদি এড্ৰেছটো ছেম হয় ছেম এণ্ড প্ৰেফাৰেঞ্চত ক্লিক কৰি দিব। ইয়াত মই ফিল আপ কৰি লৈছোঁ, তাৰপিছত 7 নেক্সট ক্লিক কৰি দিব, তাৰপৰা য়েছ কৰি দিব। তাৰপৰা এই ধৰণে এখন ডকুমেণ্টছৰ কাৰণে আপলোড কৰা পেজ এখন অ'পেন হ'ব। আপোনালোকে যদি অ' বি চি বা হেৰি কাষ্টৰ হয় তেতিয়াহ'লে কাষ্ট চাৰ্টিফিকেট এপ্লাই কৰিব লাগিব, জেনেৰেল হ'লে নালাগে। তাৰপৰা চুজ ফাইলত ক্লিক কৰাৰ পাছত মোৰ ইয়াত ফাইলটো অ'পেন নহয় বাৰু, মোৰতো শ্ব' নকৰে, তো আপোনালোকৰ তাত ফাইলটো শ্ব' কৰিব। তাৰপিছত সেইটোত ক্লিক কৰাৰ পাছত এই ধৰণে এখন পেজ এখন প্ৰিভিউ এণ্ড আপডেটত ক্লিক কৰাৰ পিছত এই ধৰণে পেজখন অ'পেন হ'ব। ইয়াত আপোনালোকে চেক কৰি ল'ব, চেক কৰাৰ পাছত ছেভ কৰি দিব, ছেভ কৰি দিয়াৰ পিছত আপলোড হৈ যাব। এই ধৰণে বাকীকেইটা দিয়াৰ পাছত লাষ্টত আপোনালোকে হেৰি কৰিব, লাষ্টত এখন লাষ্ট আপলোড কৰাৰ সময়ত যেতিয়া আপোনালোকে ডেট অফ বাৰ্থ চাৰ্টিফিকেটটো মোৰ লাষ্টত আছে তো মই সেইটো লাষ্টত আপলোড কৰাৰ সময়ত যেতিয়া মই এইটো চেক কৰি ল'ম, ছেভ কৰাৰ লগে লগে আপোনাৰ নতুন পেজ এখন অ'পেন হৈ যাব, অ'পেন হ'ব এই ধৰণত। তাৰপৰা টিক মাৰ্ক কৰি দিব, টিক মাৰ্ক কৰাৰ পিছত আপোনালোকে এবাৰ চেক কৰি ল'ব, ফাইনেল ছাবমিট হৈ গ'ল এইটো আৰু একো নাই। ইয়াৰ পিছত প্ৰিভিউ এণ্ড ফাইনেল ছাবমিট প্ৰিভিউ কৰি ল'ব, যদি চব ঠিকে আছে তো 7 ফাইনেল ছাবমিটত ক্লিক কৰি দিব, তাৰপৰা য়েছ কৰি দিব, লোড হ'ব। তাৰপিছত এই ধৰণে ওলাব, পেজ এখন অ'পেন হ'ব। তাৰপিছত তললৈ স্ক্ৰল কৰিব, ইয়াত লিখা আছে ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ কমপ্লিট ছাকচেছফুলি বুলি লিখা আছে। যদি এখন ডাউনলোড কৰিম ভাবে আপোনালোকে ভিউ ডাউনলোড লেটাৰত ক্লিক কৰিব পাৰে। ইয়াত আমাৰ ছাকচেছফুল হৈ গ'ল, তো ভিউ ডাউনলোড লেটাৰ্ছত মই ক্লিক কৰিলোঁ। ইয়াত আপোনালোকে এখন ডাউনলোড কৰিব পাৰিব যিখন এপ্লিকেশ্যন ফৰ্ম। তো ইয়াত চিলেক্টত ডকুমেণ্ট টাইপত আপোনালোকে চিলেক্ট কৰিব, চিলেক্ট কৰাৰ পাছত ইয়াত জেনেৰেট কেণ্ডিডেট প্ৰফাইল দি দিব। ইয়াত চিলেক্ট কৰাৰ পাছত আপোনালোকে ৰাউণ্ড 1 দি দিব, যিহেতু অপশ্যনটো ওলাব, মোৰ ইয়াত ওলোৱা নাই, তাৰপৰা এই ধৰণে শ্ব' কৰিব। আপুনি এইখন চাই ল'ব, এই ধৰণে আপুনি ডাউনলোডো কৰিব পাৰে, প্ৰিণ্টো কৰিব পাৰে। মই ডাউনলোড কৰি থৈ দিছোঁ, আপোনালোকে ডাউনলোড কৰি থৈ দিব পাৰে, প্ৰিণ্ট কৰি ল'বও পাৰে। তাৰপৰা লগ আউট কৰি দিব, তাৰপাছত লগ আউট হৈ গ'ল, অ'কে কৰি দিব। তাৰপাছত বাছ ইমানখিনিয়ে। মই যিহেতু নতুনকৈ চেনেলটো খুলিছোঁ, তো কথাবোৰ হয়তো ভালকৈ স্পষ্টকৈ নহ'বও পাৰে বা শুদ্ধ নহ'ব পাৰে, আপোনালোকে ক্ষমা কৰি দিব। আৰু ভাল লাগিলে লাইক, ছাবস্ক্ৰাইব, শ্বেয়াৰ কৰি দিব আৰু বেল আইকনটো দবাই দিব। ধন্যবাদ।